দূরি বখতরি হুনি আর হুনি মাসনি প্রকৃতি হুনি করি তুমি জানা বগিতরা মোর প্রথম আরম্ভ এবার বিভিন্ন রকমৰ পিঠা বনাইছো মানুহে ভাবে নহয় দাদুমে একো নাজানে বুলি কিবা ধুনীয়া ধুনীয়া পিঠা বনাইছো এয়া গুৰ পিঠা বনালো তাৰপিছতে তিল পিঠা বনালো এয়া লাডু বনাই আছো চুজি লাডু আকৌ এইফালে নিমকি বনালো পকা মিঠাই বনালো কি বুলি ভাবে মানুহে মোক আমুকে দাদুমে আকৌ খাব হেপাৰো বুলিহে ভাবে মানুহে এই বুলি বনাইছো ধুনীয়া ধুনীয়াকৈ গেছটো নষ্ট কৰিবলৈ মন যোৱা নাই কাৰণে জুইকুৱাকৈ ধৰি ল'লো জুইত বোলো ভালে হ'ব পিঠাটো এইবোৰ কৰি আছো আকৌ সেই গৰু বিহু দিনাখনৰ কাৰণে মাখিয়তী বিচাৰি যাবলৈ আছে ঘৰৰ পৰা আমাৰ মাখিয়তী গছ এডাল আছিলে কিনো হ'ল যেনেকুৱা মৰি থাকিলে নহয় এতিয়া লোকৰ ঘৰৰ পৰা আকৌ মাখিয়তী বিচাৰি আনিব লাগে গৰুজনীক আকৌ হেৰি নকৰিলেও নহয় মাখিয়তীয়ে নাজাৰিলে বোলে হেৰি বেয়া আহেনো মহ দাহে কামোৰে হেনো বেছিকৈ সেইকাৰণে হেৰি জাৰি দিব লাগিব সেইডাল আনি পেলাই ককাইদেউ ঘৰত আছিলোগৈ গুচি আহিলোঁ বিহু বুলি বোলো নাথাকোঁ দেই ৰখাইছিলোঁ ইমানকৈ বোলে থাক ইয়াতে বিহুটো কাৰণে নাই বোলো ঘৰলৈ যাব লাগিব বছৰেকৰ বিহু বুলি বোলো ঘৰত নাথাকিলে কেনেকৈ হ'ব ঘূৰি গুচি আহিলোঁ এতিয়া এখেতে বৰ ভাল পাইছে মই অহাৰ কাৰণে গাদুম ইমানকৈ কি বনাইছা পিঠা বনাইছোঁ আপোনাক লাগনি খৰি কেইডালমান বিচাৰি দিবলৈ ক'লোঁ বিচাৰিও নিদিলে নহয় আকৌ কি বনাইছে ইমান ধুনীয়া ধুনীয়া এয়া চোৱা কেতেকী ফুল আনিছোঁ কেতেকী ফুল পাহে গোন্ধাইছে তোমাৰ কাৰণে লৈ আহিছোঁ দেখিছা হয়নে ইমান ডাঙৰ কেতেকী ফুল ক'ত পালে হাবি মাজৰ পৰা পালে নেকি সেই মাখিয়তী বিচাৰি জংঘলৰ মাজত সোমালোগৈ আকৌ জংঘলৰ মাজত এদিন মই মাখিয়তী গছ দেখিছিলোঁ মাখিয়তী নাপালোঁ বাৰু দেই কেতেকী ফুলহে পালোঁ মই বোলো লৈ যাওঁ এপাৰ ঘৰলৈ গাদুমে বোলো ভাল পাব গোন্ধটো ভাল পায় বোলো সেইকাৰণে লৈ আহিলোঁ বৰ ধুনীয়া বনাইছে সঁচাকৈ দেই প্ৰতিখনতে থৈ দিয়ক গোন্ধত আমোলমোলাই থাকিব বৰ ভাল পাওঁ সঁচাকৈ কেতেকী ফুল সৰুৰ পৰা পায় দেখিও ভাল লাগে ফুলপাহ ইমানকৈ ৰকম ৰকম পিঠা বনাইছা চাহ অকণমান কৰা খাওঁ চাহটো খাই পেলানি আকৌ মই এই ধলেশ্বৰৰ ঘৰলৈ যাওঁ মাখিয়তী কেইডালমান বিচাৰি কৈ থওঁগৈ আকৌ নহ'লে বিহুৰ দিনা দিগদাৰ হ'ব নহয় গৰু বিহুৰ দিনা চাহ অকণমান ধুনীয়াকৈ বনাব লাগিব এতিয়া তাৰপিছত দুইটাই খাওঁ পিঠা মই হেৰি গুৰ পিঠা বনালোঁ তিল পিঠা বনালোঁ নিমকি বনালোঁ তাৰপিছতে হেৰি তিল আৰু গুড়ৰ লাড়ু বনালোঁ তাৰপিছত এয়া চুজি লাড়ু বনাবলৈ ঠিক কৰিছোঁহে বেলেগ আৰু দেখোন এইবেলি দেখোন ঢেৰ বনাইছা কেতিয়াবা তুমি মন নগ'লে আকৌ নবনোৱাইছোন এইবেলি ঢেৰ বনাইছা এইবেলি মন গৈছে বনাইছোঁ আকৌ চবেই কৈ থাকে নহয় গাদুমকল খোৱাতহে চোকা বুলি মই যে পিঠা বনাব জানো সেইটো চবেই গম পাব লাগিব ভাল হৈছে পিঠাকেইটা দেখাত বৰ ধুনীয়া হৈছে একদম বৰ ধুনীয়াকৈ বনাইছা দেই ইউটিউব চাই শিকিছোঁ আকৌ ধুনীয়া হৈছে বুলি ক'লে মনটোকে ভাল লাগি গৈছে এতিয়া চাহ অকণ বনাম টেষ্ট কৰি চাব সেইটোহে মেইন আৰু খাই কেনেকুৱা লাগে ইমান ধুনীয়া হৈছে দেখাত খাবলৈও মজা হ'ব আপুনি হাত মুখকেইটা ধুই আহকগৈ যাওক মই চাহকণ পাতোঁ মই হাত মুখকেইটা ধুই আহোঁ কেতেকী ফুলপাহ সেই প্ৰত্যেক ৰুমত সজাই দিওঁগৈ আমাৰ কাজলী পোৱালিটোকে ধুনীয়াকৈ গৰু বিহুৰ দিনাখন গাটো ধুৱাই দিব লাগিব কিমান যে হেঁপাহত সৰুপৰা তুলি তুলি ডাঙৰ কৰিছোঁ কাজলীক প্ৰত্যেক বছৰ সেই গৰু বিহুৰ দিনাখন ধুনীয়াকৈ ধুৱাই পখলাই বৰ যত্নৰে ডাঙৰ কৰিছোঁ দেই লাও থেকেৰা বেঙেনা এইবোৰ গোটাব লাগিব মাহ আৰু হালধি আনিলোঁ বাৰু দোকানৰ পৰা মাহ আনিলোঁ হালধি ঘৰতে কৰা হালধি বদনৰ ঘৰৰ পৰা দিলে তাৰপিছতে মাখিয়তীটো ভোলা ঘৰত কৈ থৈছোঁ বোলো আনিম দেই বোলো সেইদিনাখন গৰু বিহুৰ দিনাখন দিম বুলি কৈছে বাৰু কাজলী বোলো গাটো ধুৱাব লাগিব গৰু বিহুৰ দিনাখন সেইটোকে ভাবি আছোঁ সেই গৰু বিহুলৈ 2টা দিনহে আছে বিহুৰ দিনাখনে ধুৱাম আৰু থ এতিয়া নালাগে বিললৈকে নিব লাগিব তোৰ মনত থাকিলে বাৰু যোৱাবাৰলৈকে ভুলকৈ গাওঁ তেতিয়া আকৌ মই হৈছিলোঁ এতিয়া মই ভুলকৈ নাগাওঁ মই জানো লাও থেকেৰা বেঙেনা এইবোৰ টুকুৰা টুকুৰিকৈ কাটি লৈ যাব লাগে তাৰপিছত গৰু গাত ছটিয়াই ছটিয়াই সেইকেইটা খাব লাগে জানো আৰু মাখিয়তী পাতে মাখিয়তী ফুলে এনেকৈ জাৰি দিব লাগে তেতিয়া তাৰপিছত এৰি দিব লাগে গৰুটো আৰু চব জানো আজিকালি নিয়ম নীতি আগত একো নাজানো তই জানো অসমীয়া মানুহ হৈ যদি মই আমাৰ বিহুটোৰ কথা নাজানো কেনেকৈ হ'ব গৰু বিহু মানুহৰ বিহু চব জানো মই একদম ৰাইট কথা কৈছ বিহু বুলি শান্তি পোৱা নাই ইটো কৰিছোঁ সিটো কৰিছোঁ গোটেই পৰ্দাবোৰ ধুইছিলোঁ তাৰপিছত সেই শুকালে এসোপা এটা লগাবলৈ আছেই ইমান কাম ওলাইছেও কাদুমজনী গুচি গ'লগৈ কিবা এটা হ'লেও সহায় কৰি দিব পাৰিলেহেঁতেন উপায়ো নাই বাৰু নিজৰ ঘৰতো বিহু পাতিব লাগে নহয় আজিয়ে গ'লগৈ তাই ৰাতিপুৱাই মই আকৌ বোলে সেই চাউল কেইটামান তিয়াই দিছিলোঁ বৰা চাউলৰ মই বোলো পিঠাগুড়ি খুন্দিম এতিয়ালৈকে খুন্দিবলৈ হৈ পোৱা নাই দেই লেঠা নিচিগেহে ইটো কৰিলে সিটো থাকি যায় সিটো কৰিলে সিটো থাকি যায় ওপৰৰ গোটেই মকা জালৰ পৰা চাফা কৰিব লাগিছিলে সেই সোপাও কৰিব পৰা নাই পৰ্দা সোপা যি ধুইছোঁ সোপা লগাবলৈ আছেই কণ্টেনাৰ এগাল ধুবলৈ আছেই চিৰা এগাল মিলৰ পৰা আনি থৈছোঁ সেইসোপা জাৰিবলৈ আছেই
ভনিতাক মাতিছিলোঁ বোলো চাউলখিনি সেই চিৰাখিনিয়ে চাউলখিনিয়ে যাই থৈ যাবিচোন, সেইজনীও এতিয়ালৈকে অহা নাই ঐ। কাপোৰ এসোপা ধুবলৈ আছিলে, সেইসোপা মেচিনত ভৰাই থৈছিলোঁ, সেইসোপা মেলিলোঁ কালি। তাৰপিছত আজি গোটেই পৰ্দা সোপা ধুইছোঁ, বেডশ্বীট এসোপা গাৱা এসোপা ধুবলৈ আছেই। আলহী তুলহী এখন বিহুত একদম সেই দিগদাৰ হ'ব। হুঁচৰি গাই আহিব আকৌ সেইখিনিক চাহ তাহ খুৱাবলৈও মই এই প্ৰতি বছৰে চাহ খোৱা যে, পিঠা সৰহকৈ বনাবলৈ আছেই। এই লাডু কেইটামান বনাম বুলি ভাবিছিলোঁ চুজি লাও, তাকে সময় পোৱা নাই আৰু দেই। নাৰিকলকেইটা ৰুকিবলৈ আছে, এইবোৰ বৰ টান পাই একেডোখৰে ৰুকিবলৈ ক'ব লাগিব নাৰিকলবোৰ। তিল পিঠা কেইটামান বনাম বুলি ভাবিছিলোঁ, মই আকৌ মাজত নাৰিকল চেনি দিলেহে খাই ভাল পাওঁ, তিল দিলে বৰ এটা ভাল নাপাওঁ মই। সেইকাৰণে নাৰিকল আৰু চেনি দিয়ে বনাম। নাৰিকলটো খালি নিজে ৰুকি ল'ব লাগিব, নহ'লে নাৰিকলখিনি ডখৰকৈ কাটি এইবোৰ বাকলিটো এৰুৱাই তাৰপিছত মিক্সিতহে মাৰি দিম দেই। চুইটাক মাতিছিলোঁ বোলো সেই নহয় মকৰা জাল বহিবলৈ বোলো তাইকে লগাম, সেইজনীও নাহিলে। বিহু বজাৰ কৰিবলৈ যাম বুলি ঘৰখনৰ পৰা ওলাই যাব পৰা নাই। চিৰা হেৰি গুড় মুড়ি সেইবোৰ একোৱেই অনা হোৱা নাই, দৈ চৈ। হেৰিয়ৰ ঘৰত পদুমৰ ঘৰত মই কৈ থৈছিলোঁ দৈ কথা, সেইখিনিও সেই আনিবলৈ যাব লাগিব। ওলাই যাব পৰা নাই ঘৰখনৰ পৰা, ইমান লেঠা লাগিছে নহয় এইবোৰ। শুনিছা, নাৰিকলকেইটা সেই গুচাই দিলোঁ, তুমি সেই ৰুকি ল'বা দেই। এইকেইটা গুচালে নেকি? হ'ব বাৰু, মই সেই ৰুকি ল'ব লাগিব। চুজি লাও কেইটামান বনাম বুলি ভাবিছিলোঁ যে। খালিয়ে দিয়কচোন একেহাতে, চাউল কেইটামান তিয়াওঁগৈ, বৰা চাউল কেইটামান মিক্সিতে খুন্দিব লাগিব। হেৰি মই ফালি দিওঁ ৰ'বা, নাৰিকলৰ পানীটো মই খাই পেলাম। তুমি খাবা নি নাৰিকলৰ পানী? মই নাখাওঁ দেই, মোৰ কিবা চৰ্দি লাগি আছে যে, সেইকাৰণে মই নাখাওঁ। আপুনি খাই লওক। এইকেইটা টেবুলতে থৈ লওঁ ৰ'বা, দাখন আনোগৈ। ভালকৈ ফালিব দেই, মেৰুটাকে নাফালিব আকৌ, বৰ দিগদাৰ হয় ৰুকিবলৈ। হ'ব ৰ'বা ধুনীয়াকৈ ফালি দিম একদম মজাকৈ। চুজি লাওখিনি বনাম হয়, আপুনি এটা এটাকৈ খাই শেষ নকৰিব আকৌ, এনেই চুগাৰ হ'বলৈ বুলি ভয় লাগি থাকে। আলহীৰ কাৰণেহে বনাম আকৌ, সোনকালে খাই শেষ নকৰিব। হেই মই নাখাওঁ নহয় আজিকালি তুমি ফ্ৰিজত থোৱা মিঠাই তেনেকৈয়ে থাকে, মই খাওঁ জানো? আগতে খাইছিলোঁ, এতিয়া অকণমান বয়স হৈছে, ভয় লাগে নহয়, চুগাৰ পাবলৈ হ'লে একোৱেই খাব নোৱাৰিম আৰু, খিনাই মিনাই শেষ হৈ যাম। মোৰ নিজৰ স্বাস্থ্যটোৰ কথা কি মোৰ চিন্তা নহয় নেকি কিবা? আকৌ সেই হ'ব বাৰু, সেয়া হ'ব। এই গৰু গা ধুৱাবলৈ সেই লাও বেঙেনা থেকেৰা এইবোৰ গোটাব লাগিব নহয়। তাৰপিছত আকৌ মাখিয়তী পাত পাবলৈ নাইকিয়া হৈছে দেই। বজাৰত জুই চাই দাম লাগিছে এইকেইটা বস্তু, লাগিব বুলি জানে যে ইমান দাম কৰি দিছে। মই সেই গাঁৱৰ কাৰোবাৰ ঘৰতে বিচাৰিব লাগিব। আপুনি যেনেকৈ পায় সেইকেইটা গোটাব আৰু, দৰকাৰ হ'ব নহয়। থেকেৰা টেঙা পাবলৈ নাইকিয়া হৈছে, অলপ ডাঙৰ কথা। মাখিয়তী গছ এজোপা ৰুব হেবা দেই, আমাৰ ঘৰত অহা বছৰ কাৰণে হৈ যাবগৈ। পুলি বিচাৰি ফুৰিছোঁ নহয়, পুলিহে বিচাৰি পোৱা নাই। লাগে মাখিয়তী গছ এডাল ঘৰত লাগে, এতিয়া গৰু বিহু সময়তে লাগে। ক'ব নোৱাৰোঁ, আমাৰ ঘৰত পুলি চুলি ৰুলে একদম ছাগলীয়ে খাব, আমুকে খাব। এটা পুলি ৰুইছিলোঁ নহয় মুৰি থাকিলে জেগাতে। তাৰপিছত লোকৰ সেই কপৌ ফুল একজাই ফুলে, আমাৰ ঘৰত সেই কপৌ ফুল লগালেও নুফুলেও নকৰেও, কেকাই কৰি থাকিব আৰু। কপৌ ফুলৰ হেৰি এটা ভালকৈ গোবৰ দি এইবুলি সেই ঠিক ঠাক কৰিব লাগিব, নহ'লে হেৰি কেনেকৈ হ'ব আৰু, ক'তনো ফুলিব? ভাল জেগাত দিলেহে ফুলিব, ভালকৈ বান্ধি পেলানি। তগৰজোপা বাৰু এইবেলি ফুলিলে, কেইপাহমান ভাল লাগিছে, গোন্ধ তামোল হৈছে। নাহৰজোপাও ফুলি আছে, বৰ ভাল লাগে। নাহৰ ফুলিলেও ইমান ধুনীয়া দেখি গছজোপা, বৰ ভাল লাগে। মই সেইকাৰণেহে ৰুইছিলোঁ মই নাহৰজোপা। এতিয়া বাৰু সেই সৰুতে ৰোৱা এতিয়া ডাঙৰ হ'ল আৰু, সেইটোৱে ভাল লাগে বাৰু দেই। নাহৰজোপা দেখিলে পদূলিটো বৰ শুৱনি লাগে। ৰ'বা মই নাৰিকলকেইটা ভালকৈ ফালি দিওঁ বাৰু। ৰুকনিখন থাকিলে নহয় পায়, সেইজনী ঘৰত গেদগেদি ঘৰত লৈ আহিবগৈচোন, দৰকাৰ হৈছিলে। মানুহে বস্তুবিলাক কেলৈ জানো ঘূৰাই দিবলৈ মন নকৰে, সেইটো কাৰণে খং উঠে মোৰ। ৰ'বা খং নকৰিবা, মই লৈ আহিমগৈ এতিয়া। বন্ধুসকল, আপোনালোকৰ বিহু প্ৰস্তুতি চলি আছেনে? আমাৰ এটা পুৰা চলি আছে দেই। বিহুলৈ সকলোকে শুভেচ্ছা থাকিলে ৰঙালী বিহুৰ। আৰু আমাৰ চেনেলটো একেবাৰে নতুন, আপোনালোকে যদি সঁচাকৈ চাই ভাল পাইছে, আজি ভিডিঅ'টো এনজয় যদি কৰিছে, ছাবস্ক্ৰাইব কৰিব দেই, আৰু ভিডিঅ'বোৰ লাইক কৰিব, কমেণ্ট কৰিব, পাহৰি যাব আকৌ। আৰু এনেকৈ আমাৰ ধুনীয়া ভিডিঅ' চাবলৈ পাই থাকিব। চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰি থৈ দিয়ক।